ইকুৱেটৰত আহিব নাইজেৰিয়া ফুটবল এফচিৰ দল। অহা 10 নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া এক প্ৰদৰ্শনীমূলক খেলত অংশ ল'ব দলটিয়ে। ইকুৱেটৰ উচ্চতৰ মাধ্যমিক খেলপথাৰত অনুষ্ঠিত হ'বলগীয়া প্ৰদৰ্শনীমূলক ফুটবল খেলখনত নাইজেৰিয়া ফুটবল এফচি মুখামুখি হ'ব ইকুৱেটৰ টাউন এফচিৰ লগত। ইকুৱেটৰত নাইজেৰিয়া ফুটবল দলৰ আগমনে উৎফুল্লিত কৰিছে ইকুৱেটৰবাসীক, ৰাজ্যৰ বিপুল সঁহাৰি লাভ কৰিছে উদ্যোক্তাসকলে। এখন ৰোমাঞ্চকৰ খেল চাবলৈ সাজু হৈছে ফুটবল প্ৰেমীসকলে। ইকুৱেটৰ টাউন এফচিৰ উদ্যোগত হ'বলগীয়া খেলখনৰ টিকটৰ বাবে আপুনি শাৰী পাতিব নালাগে। টিকটবিহীন এখন ৰোমাঞ্চকৰ খেল চাবলৈ সাজু হওক আপুনি।